Hello everyone, assalamu alaikum, good morning. Etia ratipua sarata bajise aru ane just tupuni goise tai seri tama tutisel aru tupuni joana etia tupuni goise both costa gori tupuni gol so mo white hoisu aru aji hol roja sarita. So, my aji pora ghar alap alap kori safa kora start kori idor karne. Eno tun safa kori koi lage, kintu khas kori idor karne aji pora my start kori asu. Karon anai klopela my lastot klopela nuarim. So, first of pora my bhabisu alap alap kori safa kora start korim. So, te bolok kam start kori dio. এটো আনায়া হৈ আছে দাদির রুমত আৰু এবেলে 8:30 বাজি গৈছে সম ফটোফট কৈ আছো কাপড় কেটামান ধুইছিলে হে আৰু আনে উঠি গৈছে মোৰ ৰুমটো অলপ সাফা কৰিছ আৰু বাকি কিটা আছে ও কিবা কৈছা সো এটা তাক খোৱাই পলাই আৰু গাপৰ ধুই পলাই মই ই কৰি দিম মাহিতা দি পিছত বাকি কিটা ৰুম সাফা কৰিম যদি পাৰো টিন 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 কৈতে বাই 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 কৈ দিয়া Bye-bye. Visit log pam. Hello everyone. So, mo ga dhui ahi golo aro mor duta rumor kam ho gol aro baki ase iman besi kora nai just khali makor ba kita bhangi disu aro olop safa kori disu ghor sor jharu mari mushi disu aro anaya hui ase মানে তেতিয়া তুন হৈছিল আকো উঠিছে উঠি পেলাই মায়ে অলপ লৈ পেলাই ফুৰিলে মই গা ধুব গৈছিলোঁ তেতিয়া লৰিয়া যেতিয়া টাইম হৈ গ'ল এতিয়া 12:30 হ'বই মই কেইটা 10:30 মানতে ইয়াক লৈ গৈছিলোঁ গা ধুব মানে মই গা ধুব কাম কৰিবৰ কাৰণে ইয়াক গা পা ধোৱা হোৱা নাই আজি একো কৰা হোৱা নাই মোচাও নাই তাইক একো কৰাই দিয়া নাই চ' তাই উঠিলে এতিয়া মই ই কৰি দিম এতিয়া 12:30 হৈ যাব মই অজু কৰি আহোঁগৈ নামাজ পঢ়ি থাকোঁ আৰু যদি উঠি যায় তেতিয়া মাৰ তাত দি পেলাই মই ফটাফট নামাজ পঢ়ি পিছত আনাই গা পা ধুৱাই দিম গা নধুৱাওঁ এনে ৱাইচ দি পেলাই মোচাই দিম মই নামাজ পঢ়িলোঁ আৰু এতিয়া আনাইৰ লগত অলপ খেলি আছোঁ আনাইক মুচি দিছিলোঁ মায়ে ইমানটা লৈ ৰাখিছিলে মই নামাজ পঢ়িব গৈছিলোঁ এতিয়া মায়ে গৈছে নামাজ পঢ়িবৰ কাৰণে চুজু চুজু তুমি খেলি আছা এতিয়া আনাই বহিব পাৰে এতিয়া ন আৰু তোমাৰ ডাক হৈ আছে যেন দেখাইছা
দেখাই দিয়া চা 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 ই ই ই ই করে দিয়া চা না চা ই ই ই ই ই ই ই এ তো দেখা না যা ভালকে মানে এটা টিপলে খেলি আছে পড়ি না যাবা মানে এটা অল্প অল্প বহে আর আগতে বহি যাব লাগিছিল কিন্তু তার আয় ওলাইছিল আকো জ্বর গল পায়খানা এইবোর বহুত কিবা কিবি সো তার অল্প লেট হয়ে গেল আর ইয়া এটা অল্প অল্প বহে তুমি খেলি আসা ধুনু ধুনু এটু মোক এটু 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 ইয়াত রাখা ইয়াত রাখা তুই ইয়াত রাখি এটু ধরা এটু ধরা এটু ধরা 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 এটু এনেকে এটু ভিতরত আকো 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 এটু এটু ধরা নালাগে ও ই উল্টা পাল্টা হে করিব চারিওফালে এইবোৰ গাৰু ব্লেংকেট চারিওফালে এনেকে দি রাখো যাতে ই পড়ি না যায় কিন্তু আজি হঠাৎ এনেকে বাগৰি গৈছিল পড়িব লৈছিল মনে ভাবিছিলো চারিওফালে মোৰ এইবিলাক গাৰু চাৰু দি কি লাভ হল এনেকে পড়িয়ে যদি যাবলৈ সেইকাৰণে এটা আধা কমাই দিলো আৰু ওচৰতে আছো এতিয়া ওচৰৰ পৰা যাব নোৱাৰি ই পটককে বাগৰি যায় এইটো অনায়া অনায়া দিনটো পুৰা ঠাণ্ডা বতৰ হৈ আছে বৰষুণ দিয়া দিয়া এনেকুৱা কেতিয়াবা বৰষুণ কিনকিনাই পৰিও আছে আজি ৰোজা চাৰিটা হয় ছ' আৰু মোৰ এইটো ব্লগ হ'ব পাৰে পাঁচ ছটা পাৰ হৈ যাব পাৰে ৰোজা তেতিয়া আপোনালোকে পাব পাৰে কাৰণ মোৰ ব্লগবোৰ অলপ লেট হৈ গৈছে দিবৰ কাৰণে মই সদায়তো সদায় দিব নোৱাৰোঁ ছ' ব্লগবোৰ অলপ দেৰিকৈ যাব ছ' আজি ৰোজা চাৰিটা কিন্তু যাওঁতে যাওঁতে মোৰ ব্লগটো মানে আপলোড কৰোঁতে আৰু দহ দিন এনেকৈ পাৰ হৈ যাব পাৰে তথাপি যদি মই ভিডিঅ'বোৰ দি থাকিম আৰু যদি আপোনালোকৰ ভাল লাগে তে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে ছ' মই মাজে মাজে ব্লগবোৰ বনাই থাকিম কেতিয়াবা টাইম নাপালে নবনাওঁ আৰু এনে এটা আনাইক থৈ পেলাইতো মই ভিডিঅ' বনাই থাকিব নোৱাৰিম ছ' তাই বেছি ইম্পৰ্টেণ্ট হয় এই পৰি গ'ল উটা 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 এইটো এইটো ছোৱালী খেলি আছে অনায়া হাই দিয়া হাই হাই এইটো অনায়া আজি চেহেৰি টাইমত উঠি যা আৰু কেইটাত সাতটা চাৰে সাতটাত টোপনিও গৈছে চেহেৰিৰ পৰা আৰু আমি মই আৰু তেওঁ টোপনিয়ে যাব পৰা নাই পিছত ছটামান বজাত উঠি পেলাই মই মাৰ্তাত দি আহিছিলোঁ পিছত তেওঁ টোপনি গৈছে আৰু মইতো টোপনি যোৱাই নাই আৰু ৰাতিপুৱা যেতিয়া টোপনি গৈছিল মোৰো মন গৈছিল মোৰ লগত টোপনি যাওঁ কিন্তু এতিয়া ঈদ আহি পাই গৈ আছে ছ' মই লাহে লাহে ঘৰৰ কামবোৰ কৰি আছোঁ ছ' আজি ঘৰ চৰ অলপ চাফা কৰিলোঁ আৰু কেইদিন লাহে লাহে এইবোৰ কৰি থাকিম নহ'লে লাষ্টলৈকে ৰাখি থ'লে তেতিয়া নহ'ব টাইমত নিমিলিব ছ' এতিয়াৰ পৰাই লাহে লাহে কৰি থাকিম ছ' কি ক'ম এতিয়া কেইটা ডেৰটা বাজিছে ছ' আমি ৰান্ধিব যাম দুটামান বজাত ছ' চাই লওঁ আনা আকৌ টোপনি যায় নেকি ছ' যদি যায় তে টোপনি ইয়াক খুৱাই পেলাই ৰান্ধিব যামগৈ আৰু নহ'লে মায়ে ৰান্ধি আহি যাব পিছত মই যাম ন গৈছে আজি বহুত দিনৰ পিছত আনাক ফ্ৰক পিন্ধাই দিছোঁ ন এই ওকণি হৈছে নেকি মূৰত মূৰত ওকণি হৈছে হে খজুৱাই আছা ওকণি হৈছে নেকি চাইছা আনে কি চাইছা কি চাইছে ৰে এইটো আনাক বহুত দিনৰ মূৰত ফ্ৰক পিন্ধালোঁ ফ্ৰকবোৰ আনিছে ধৰি লওক পিন্ধিব হোৱাই নাই এইটো
পাকঘৰত যেতিয়া যাম দেখাম বাৰু কি বনাম আজি এনেতো মটৰ ভিজাই ৰাখিছো বুট নবনাওঁ মটৰ বনাম সো যেতিয়া যাওঁ পাকঘৰত লগ পাম বাই আনায়া আনায় মোৰ কাপোৰত বমি কৰি দিলে ফটাফট কাপোৰটো চেঞ্জ কৰি লওঁ আৰু এতিয়া ভাল চলি ন কুছত লৈছিলোঁ আৰু বমি কৰি দিছে হেল্ল' এভৰিৱান গুড ইভিনিং চ' এতিয়া 4 বাজিবই আৰু আনায়া আজি বাৰে বাৰে বমি কৰি আছে এবাৰ বমি কৰিলে মই কাপোৰ চাপোৰ চেঞ্জ কৰিলোঁ আকৌ আৰু 2-3 এনেকুৱা বমি কৰিলে চ' তাইৰো কাপোৰ বেয়া হৈ গৈছে চ' তাইৰো কাপোৰ চেঞ্জ কৰি দিছোঁ আৰু মায়ে এতিয়া ৰান্ধি আছে আৰু মই যাম এতিয়া চ' তাই হৈ গৈছে মই গৈ আছোঁ পাকঘৰত দিবলৈ মূল্য এতিয়া মই আহিছোঁ পাকঘৰত আৰু আজি বনাম ঘুগনি আৰু পানী পিঠা ঘুগনিৰ মচলা ৰেডি হৈ গ'ল আৰু এয়া দেখাই আছোঁ আৰু বনাম পানী পিঠা এইটো আমাৰ ইফতাৰ ৰেডি টেবলক আমি ইফতাৰ কৰোঁ আনাইক লৈ পেলাই খাব নোৱাৰোঁ মই যেনে তেনে ফল চল খাই পেলাই পিছত ৰুমত আহি গ'লোঁ আৰু এতিয়া আনাই খেলি আছে আৰু মই অলপ খাওঁ তে আজি ব্লগটো ইয়াতে এণ্ড কৰিলোঁ আৰু যদি ভাল লাগে তে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে চ' ভিডিঅ'টো দেখাৰ বাবে থেংক ইউ